ঠিকমতে চাই কামখিনি কৰিব লাগে যদিও 2001 ৰ সেনসাসৰ ভিত্তিত ডিলিমিটেশ্বনৰ কাম কাজ আগবঢ়াইছিল এই কথাখিনি আমি সকলোৱে জানো গতিকে আমি আদৰণি জনাইছোঁ এতিয়াৰ সিদ্ধান্তকো আমি আদৰণি জনাইছোঁ হয় আমি ব্যক্তিগতভাৱে মানে আজিটো 126 টাতে আমি কাম কৰি আছোঁ আমাৰ যিকোনো এজন ব্যক্তি যত ডেফিনেটলি দলে টিকেট দিলেতো উঠিব পাৰে বা ৰাইজেও ডেফিনেটলি আদৰি ল'ব তেনেকুৱা কোনো কথা নাই কিন্তু দীঘদিন ধৰি এটা সমষ্টিত কাম কৰাৰ পাছত ৰাইজৰ লগত লাগি থকাৰ পিছত বা তেনেধৰণৰ এটা ভাৱ এটা আহে মানুহবিলাকো স্থানীয় মানুহেও ভাবে যে আমাৰ লগত ইমান দিন আছিল নাইকিয়া হৈ গ'ল এতিয়া আমাৰ কি হ'ব তাৰ সেইকাৰণে তেনেকুৱা ধৰণৰ আবেগৰ বহুত কথা বশৱৰ্তী হৈ কিছুমানে বহুত কথা কয় বা তেনেকুৱা কেতবোৰ আমি আশা নকৰা ধৰণৰ কাণ্ড সংঘটিত হয় কিন্তু মূলত আমাৰ দলত যেতিয়া আমি সাজেশ্যন দিলোঁ সাজেশ্যনৰ পিছত পনিবুকন চৌধুৰী ডাঙৰীয়াৰ সম্পৰ্কত যিখিনি সাজেশ্যন দিছিলোঁ বেছিভাগেই এইখিনি সব হৈ গৈছে ছয় গাঁৱৰ ক্ষেত্ৰত দিছিলোঁ এইখিনি হৈছে ৱেষ্ট গুৱাহাটীৰ ক্ষেত্ৰত আমি দিছিলোঁ কেশৱ মহন্ত ডাঙৰীয়াৰ কথাটো অতিৰিক্ত ভোট কিছু সোমাই গ'ল অলপ আশা কৰা ধৰণৰ নহ'ল প্ৰদীপ হাজৰিকা ডাঙৰীয়াৰ ক্ষেত্ৰতো আশা কৰা ধৰণৰ নহ'ল কাৰণ শিৱসাগৰত এটা ছিট কমি গ'ল প্ৰদীপ হাজৰিকা ডাঙৰীয়াৰ ছিটটোৰ কথা আমি কৈছিলোঁ যে আমগুৰি নামটো থাকিব লাগে এইখিনি কথা আমি কোৱাৰ পিছতো বা ছিট ৰাখিব লাগে কিন্তু নহ'ল গতিকে প্ৰদীপ হাজৰিকা ডাঙৰীয়াই গোটেই কথাখিনি জানেই আৰু তেখেতে বুজিছে আজি মিটিঙতো আছে মই ভাবোঁ যে তেখেতেই তেখেতৰ কথাখিনি ডেফিনেটলি তেখেতে ক'ব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।